জুইৰ লগত খেলা নকৰিবা ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এনেদৰে সকিয়াই দিছিল হিজবুল্লাক সাত অক্টোবৰত হামাছে ইজৰাইলত আক্ৰমণ কৰাৰ পাছতে হামাছক সমৰ্থন জনাই হিজবুল্লায়ো সীমান্তত আক্ৰমণ চলাইছিল ইজৰাইলত তাৰ প্ৰত্যুত্তৰ ইজৰাইলেও দিছিল কঠোৰ হাতেৰে তাৰ প্ৰত্যুত্তৰ আগবঢ়াইছিল ইজৰাইলে সময়ে সময়ে হিজবুল্লাই ভাবুকিৰ সৃষ্টি কৰি আহিছে প্ৰত্যাহ্বানৰ সন্মুখীন কৰাই আহিছে ইজৰাইলক আৰু এই ভাবুকি এই প্ৰত্যাহ্বানৰ মাজতে বাৰে বাৰে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে সকিয়াই আহিছে হিজবুল্লাক যে জুইৰ লগত খেলা নকৰিবা ইয়াৰ পৰিণাম ভয়ানক হ'ব ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে পুনৰ সকিয়াই দিছে হিজবুল্লাক লেবাননৰ সশস্ত্ৰ সন্ত্ৰাসবাদী সংগঠন বিদ্ৰোহী সংগঠন হিজবুল্লাক পুনৰ সকিয়াই দিছে ইজৰাইলে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে কৈছে যদি পূৰ্ণাংগ যুদ্ধ কৰে ইজৰাইলৰ বিৰুদ্ধে হিজবুল্লাই তেতিয়াহ'লে বেইৰুট দক্ষিণ লেবানন গাজা ষ্ট্ৰীপত পৰিণত হ'ব উত্তৰ গাজা দক্ষিণ গাজাৰ দৰে দশা হ'ব বেইৰুট আৰু দক্ষিণ লেবাননত শেহতীয়াকৈ হিজবুল্লাক উদ্দেশ্যি এই সকিয়নি প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে পুনৰবাৰ আৰম্ভ কৰিছে আক্ৰমণ সীমান্তত হিজবুল্লাই পুনৰ আক্ৰমণ আৰম্ভ কৰিছে এই আক্ৰমণৰ প্ৰত্যুত্তৰ দি গৈছে ইজৰাইলে আৰু তাৰে পৰিপ্ৰেক্ষিতত এই স্থিতি গ্ৰহণ কৰিছে এতিয়া ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে হামাছৰ সৈতে ইজৰাইলৰ যুদ্ধত যদি হিজবুল্লাই হাত উজান দিয়ে আৰু দ্বিতীয় এখন যুদ্ধৰ বাট মুকলি কৰে তেন্তে বেইৰুট আৰু দক্ষিণ লেবাননত ধ্বংসলীলা চলোৱা হ'ব বুলি সকিয়াই দিছে বেঞ্জামিন নেতানেহুৱে কাৰণ সাত অক্টোবৰৰ পিছৰে পৰা হিজবুল্লাই সমৰ্থন আগবঢ়াই আহিছে হামাছক যি হামাছৰ প্ৰতি পূৰ্ণ সমৰ্থন আগবঢ়াই আহিছে ইৰানেও যি হিজবুল্লাক সম্পূৰ্ণৰূপৰ সমৰ্থন সহযোগিতা আগবঢ়াই আহিছে ইৰানে আৰু সেই হিজবুল্লাই যদি হামাছৰ এই যুদ্ধত ইজৰাইলৰ এই যুদ্ধত হাত উজান দিয়ে আৰু দ্বিতীয় এখন যুদ্ধৰ বাট মুকলি কৰে তেন্তে বেইৰুট আৰু দক্ষিণ লেবাননত ধ্বংসলীলা চলোৱা হ'ব বুলি ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাবুকি দিছে যদি হিজবুল্লাই এখন পূৰ্ণাংগ যুদ্ধ আৰম্ভ কৰে তেতিয়াহ'লে নাতি দূৰৈত থকা বেইৰুট আৰু দক্ষিণ লেবানন গাজা ষ্ট্ৰীপৰ খান ইউনিছৰ শেহতীয়াভাৱে যি অভিযান চলাইছে ইজৰাইলে সেই একেই পৰিৱেশে বিৰাজ কৰিব চূন্য বিচূৰ্ণ কৰি পেলোৱা হ'ব বেইৰুট আৰু দক্ষিণ লেবানন আই ডি এফৰ মুখ্য কাৰ্যালয় ইজৰাইলৰ আই ডি এফ ইজৰাইল ডিফেন্স ফৰ্চৰ মুখ্য কাৰ্যালয় ভ্ৰমণ কৰাৰ কালত বেঞ্জামিন নেতানেহুৱে এনেদৰে সকিয়াই দিলে লেবাননৰ বিদ্ৰোহী সংগঠন হিজবুল্লাক উল্লেখযোগ্য যে হামাছৰ আক্ৰমণৰ প্ৰত্যুত্তৰত ইজৰাইলৰ সামৰিক বাহিনীয়ে গাজা ষ্ট্ৰীপৰ উত্তৰত ব্যাপক ধ্বংসলীলা চলালে এতিয়া ইজৰাইলে গাজাৰ দক্ষিণ প্ৰান্তত আক্ৰমণ চলাইছে আৰু খান ইউনিছত প্ৰৱেশ কৰি অদম্য আক্ৰমণ অব্যাহত ৰাখিছে ঠিক তেনেদৰে সাত অক্টোবৰত ইজৰাইল আক্ৰমণ কৰাৰ পাছত লেবাননৰ সৈতে থকা সীমান্তত হিজবুল্লাই আক্ৰমণ চলাইছিল যি আক্ৰমণৰ প্ৰত্যুত্তৰ দিছিল আই ডি এফে উল্লেখযোগ্য যে এই হিজবুল্লাই হামাছক সমৰ্থন আগবঢ়াইছে আৰু যাৰ পৰিপ্ৰেক্ষিতত গাজা ষ্ট্ৰীপত হামাছৰ বিৰুদ্ধে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে আই ডি এফে আৰু তাৰ মাজতে ইজৰাইল আৰু হিজবুল্লাৰ মাজত ইপাৰ সিপাৰৰ পৰা সদায় গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈ আহিছে ড্ৰোন আক্ৰমণৰ ঘটনা সংঘটিত হৈ আহিছে ৰকেট নিক্ষেপৰ দৰে ঘটনা সংঘটিত কৰি আহিছে হিজবুল্লাই আৰু শেহতীয়াকৈ এনেকুৱা এটা পৰিস্থিতিত আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনে যুদ্ধ বন্ধ কৰাৰ পোষকতা কৰি আহিছে যাতে দ্বিতীয় এখন পূৰ্ণাংগ যুদ্ধৰ সূচনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনেও বিশেষভাৱে গুৰুত্ব প্ৰদান কৰি আহিছে আৰু সেয়েহে শেহতীয়াকৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেন আৰু জৰ্ডানৰ ৰজাই বাৰ্তালাপ কৰিছে শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আলোচনাত মিলিত হৈছে কেনেদৰে এনেকুৱা এটা পৰিস্থিতিৰ সাম কটাব পৰা যায় আৰু তাৰ মাজতে খবৰ আহিছে যে ইজৰাইল অধিকৃত ৱেষ্ট বেংকত ইজৰাইল সেনাই চলাইছে অভিযান ইজৰাইলী সেনাই কৰিছে আক্ৰমণ যি আক্ৰমণত বহুকেইজন পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হৈছে প্ৰাথমিক পৰ্যায়ত ছজন সাধাৰণ পেলেষ্টাইনী নাগৰিকৰ মৃত্যু হোৱাৰ খবৰ আহিছে ইজৰাইল অধিকৃত ৱেষ্ট বেংকত ইজৰাইলী সেনাই অভিযান চলাইছে বিশেষকৈ এটা শৰণাৰ্থী শিবিৰত আক্ৰমণ কৰাৰ ঘটনা সন্মুখলৈ আহিছে আৰু এই আক্ৰমণত ছজন লোকে প্ৰাণ হেৰুৱাইছে অৱশ্যে নিহতসকলৰ পৰিচয় এতিয়াও পেলেষ্টাইনে প্ৰকাশ কৰা নাই পেলেষ্টাইনে সদৰি কৰিছে যোৱা দুটা মাহ ধৰি গাজা ষ্ট্ৰীপত যি আক্ৰমণ ইজৰাইলে চলাই আহিছে য'ত প্ৰায় 16-17 হাজাৰ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে একে সময়ছোৱাতে ৱেষ্ট বেংকত থকা যিসমূহ আশ্ৰয় শিবিৰ এই আশ্ৰয় শিবিৰসমূহতো ইজৰাইলী বাহিনীয়ে অভিযান চলাই গৈছে যি অভিযানত এই পৰ্যন্ত প্ৰায়
260ৰো অধিক লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে ইজৰাইলৰ আক্ৰমণত ৱেষ্ট বেংকটো এতিয়াও অব্যাহত আছে যুদ্ধৰ উত্তেজনা যিকোনো মুহূৰ্তত ৱেষ্ট বেংকটো অভিযান পুনৰ তীব্ৰতৰ কৰি তুলিব পাৰে আৰু তাৰে ইংগিত মাজে সময়ে দি আহিছে ইজৰাইল ডিফেন্স ফৰ্চে এফালে যুদ্ধভূমি গাজা স্ট্ৰিপত মৃত্যুৰ কিৰিলে মৃত্যুৰ মিছিল অব্যাহত আছে একে সময়তে ৱেষ্ট বেংকতো একেই এটা যুদ্ধ সদৃশ পৰিস্থিতিয়ে বিৰাজ কৰিছে বিশেষকৈ ইজৰাইল অধিকৃত ৱেষ্ট বেংকৰ শৰণাৰ্থী শিবিৰত আক্ৰমণ চলাই পুনৰ গৰিহণাৰ সন্মুখীন হৈছে ইজৰাইল গতিকে এনেকুৱা এটা যুদ্ধংদেহী পৰিৱেশ অব্যাহত আছে গতিকে এই পৰিৱেশৰ সমাধান সূত্ৰ ক'ত তাৰ উত্তৰ এতিয়া কোনেও বিচাৰি পোৱা নাই যি উত্তৰ পাবলৈ এতিয়া আমেৰিকাই গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছে যাৰ বাবে জৰ্ডানৰ ৰজাৰ সৈতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে আলোচনাত মিলিত হয় ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৰ সৈতে তাৰ মাজতে বহুকেইটা লক্ষ্য আছে ইজৰাইলৰ এই লক্ষ্যত এতিয়াও উপনীত হ'ব পৰা নাই হামাছ নিশেষ কৰাৰ অভিযান এতিয়াও চলি আছে কাৰণ হামাছ নিশেষ হোৱা নাই 30,000ৰো অধিক আল কাছাব নামৰ যিটো ব্ৰিগেড আছে হামাছৰ সেই ব্ৰিগেড উৎখাত কৰিব এতিয়াও সক্ষম হোৱা নাই এই লক্ষ্যত উপনীত কেতিয়া হ'ব ইজৰাইল সেয়া এটা ডাঙৰ প্ৰশ্ন আৰু তাৰ লগতে এতিয়াও হামাছৰ কবলত থকা প্ৰায় 130জন বন্দীক কেনেদৰে মুকলি কৰি আনিব তাৰ পৰিকল্পনাও গ্ৰহণ কৰি আছে ইজৰাইলে